नमस्कार फ्लिप क्लासरूम तुम लोग स्वागत इतिम्य तुम लोग लेसन क्लास टेनर पढ़ाई थे गई तार ऊपर तुम लोग लाइव इंटरेक्शन हो गई है तुम लोग क्वाड्रिफिकेशन लाइव इंटरेक्शन इतना हम बाकी आस तुम लोग चेप्टारख भल्क पढ़ा आम नतुन चेप्टार मैंने आगे एरिथमेटिक प्रोग्रेशन सिंपली आम ए पी कम और कहार समान प्रगति इतना नाम तो मैं एक बारे एक बारे स्लेबुल भांगी सन्धि भांगी कबले ना तथा जो समान शब्द तो जो भांगू समान जुग अंतर समान अंतर समान अंतर यह शब्द दुटाते आम गोटे लेसन तो गोटे चेप्टार तो आम तुम लोग इतिम्य बुझे समान समान अंतर व्यवधान जो संख्या किसान थके समान प्रगति आम मैं कैलेंडार बना कैलेंडार राफली बना थी तुम लोग माह कार मिली जाओ पे सब इतना कि आज वन टू थ्री फोर फाइव सिक्स सेवेन एट यहदर एक त्रिश लेकिन गोटे एक माह बड़ी मैं धरी ललो एक त्रिश लेकिन आम किसान संख्या लिखी लो संख्या जो चाँ प्रत्येक संख्यार मजब अंतर कि यार चाँ एक इले एक इले एक प्रति संख्या एक एक अंतर व्यवधान आज तेरे एने जिमानी आम जिमान आम एने प्रगति पाँ प्रगति मैं किसान नम्बर आम संख्यार आम एन लिस्ट पाँ लिस्ट एने संख्या आगे जा लगे आगे मैंने ये तो नाभा संख्या सदा बाढ़ संख्या एटा नबाटाओ संख्या थको जीव संख्या समान समान अंतर थक समान प्रगति थको तैयार आम अक डिटेल्स की पाँ मैं कैलेंडार मोहारि दी जो आम चाँ मैं कईटाम संख्या लिख वन फाइव नाइन थार्टीन सेवेन्टीन बेसि ना लिखा एम ये संख्याबी एक पाँच व्यवधान कि चार पाँच नले चार चार नर तेरह लेकिन चार तेरह सोर लेकिन चार गति इहते जो समान समान अंतर आज इहतर मजद गेप चार इार मजद गेप चार चार जो चार है तेहले ये संख्या कम कम समान प्रगति आज और क्या संख्या चाँच एक पाँच दस पंदर एक संख्या चाँ एक पाँच आम चार इार अंतर पाँच ये चार ये पाँच इार अंतर पाँच यार अंतर छि आम एने संख्या किसान थके जब संख्या अंतर आसे इंटर बाढ़ गई है इंटर प्रगति गठन करू इंटर समान समान अंतर मैं ये जी आम शिड्यूल जी समान जो कंडिशन सी कंडिशन तो इतना फुलफिल हुआ ना गति के इतक आम समान प्रगति ना तमाम जो किसान संख्या दिया थके संख्या समान प्रगति आसेने ना आम चाय उलिये लो पारिम अंतरखिनी प्रथम लास्ट लेकिन प्रति संख्या जो अंतरखिनी विचार उलियाँ जो अंतर समान है तंते समान प्रगति थी इतना एट संख्या चल मैं कल एक चार सत दस ये संख्या चार कल और मूक मैं उलियबले जाऊँ जो ये संख्या क्या समान प्रगति प्रथम आसे ना मैं प्रथम चाहिए जाऊँ जो इले व्यवधान तीन इले व्यवधान तीन इले व्यवधान तीन आम अक बेलेग धरण चाह पे इतनी आम प्रथम पद बी कौ जब ए बुझा एट प्रगति जो प्रथम पद तो प्रथम पद तो जो प्रथम तक आम ए बे कौ और जो इतर प्रत्येक अंत द्वित पदक आम ए टू तृत्य पदक ए थ्री चतुर्थ पदक जो ए फोर कौ इक आम ए कब पार ए वन कब पार और टू थ्री फोर एक कनफ्यूज ना एक साफिक्स मात्र पदकटा जो बेलेग बेलेग तक बुझाने टू थ्री फोर एक साफिक्स व्यवहार
এটা আমি যদি চাওঁ দ্বিতীয় পদৰ পৰা প্ৰথম পদ যোগ কৰোঁ এটো মই a1 বুলি লিখি দিছোঁ তেতিয়াহ'লে আমি পাওঁ 4 - 1 = 3 তেনেকে আমি দ্বিতীয় পদৰ পৰা যদি সৰি তৃতীয় পদৰ পৰা যদি আমি দ্বিতীয় পদ বিয়োগ কৰোঁ 7 - 4 = 3 চতুৰ্থ পদৰ পৰা যদি তৃতীয় পদ বিয়োগ কৰোঁ 10 - 7 = 3 তেতিয়া আমি ক'ব পাৰোঁ নেকি ইহঁতি সমান্তৰ পদ্ধতি আছে আৰু ইহঁতৰ অন্তৰ সবৰে সমান যদি সবৰে অন্তৰ সমান তেনেহ'লে এই অন্তৰটোক যিটো আমি 3 পাইছোঁ এই 3-3টোক আমি কি বুলি ক'ব পাৰোঁ ইহঁতক সাধাৰণ অন্তৰ বুলি ক'ব পাৰোঁ সাধাৰণ অন্তৰ আৰু ইয়াক কোৱা হয় ইংলিছত কোৱা হয় কমন ডিফাৰেন্স বা চিম্পলি আমি শ্বৰ্টত চি ডি বুলি লিখিব পাৰোঁ আৰু ইয়াক বুজোৱা হ'ব ডি এ ডিফাৰেন্সৰ ডিটো আহিছে গতিকে ইয়াক বুজোৱা হ'ব ডি এ এতিয়া যদি আমি আকৌ চাওঁ যে প্ৰথম পদৰ লগত আমি যদি এই সাধাৰণ অন্তৰ যোগ কৰোঁ একৰ লগত 3 যোগ কৰিলে 4 হ'ল তাৰমানে প্ৰথম পদৰ লগত আমি সাধাৰণ অন্তৰ যোগ কৰোঁ তেতিয়া 1 + 3 সাধাৰণ অন্তৰ আছিলে 3 প্ৰথম পদ আছিলে 1 তেতিয়া আমি 4 পাওঁ তাৰমানে 4টো কোনটো পদ দ্বিতীয় পদটো লৈছে তাৰমানে আমি দ্বিতীয় পদটো পালোঁ এতিয়া যদি আমি দ্বিতীয় পদৰ লগত যদি ডি প্লাছ কৰোঁ তেনেহ'লে 4 + 3 = 7 মানে আমি তৃতীয় পদটো পাওঁ তাৰমানে আমি কি বুজিলোঁ যদি আমি চাওঁ যে প্ৰথম পদ সমান্তৰ প্ৰগতি এটাৰ যিকোনো এটা যদি পদ লওঁ তাৰ লগত যদি আমি ডিটো প্লাছ কৰি দিওঁ প্লাছ কৰিলে আমি তাৰ নেক্সট পদটো ধৰি ল'লোঁ মই কে এটা পদ আছিলে তাৰ কে তম পদটো আছিলে কে তম পদৰ লগত যদি আমি ডি প্লাছ কৰি দিওঁ তেনেহ'লে ইয়াৰ পিছৰ পদটো পামগৈ ak+1 মানে আমি যিকোনো 10 নম্বৰ পদৰ লগত ডি প্লাছ কৰিলে 11 নম্বৰ পদ পাম 11 নম্বৰ পদৰ লগত ডি প্লাছ কৰিলে আমি 12 নম্বৰ পদ পাম তেনেকৈ আমি যদি 50 নম্বৰ পদৰ লগত ডি প্লাছ কৰোঁ তেতিয়া 51 নম্বৰ পাম তেতিয়া প্ৰগতিটো আমি যিকোনো এটা পদ উলিয়াই ল'ব পাৰিম যদিহে তাৰ আমি আগৰ পদটো পাওঁ এতিয়া চাওঁ যিকোনো এটা প্ৰগতি সেই প্ৰগতিটো অকল দুটা পদ দি আছে প্ৰগতিটো পিছৰ পদকেইটা উলিয়াব পিছৰ পদকেইটা উলিয়াবলৈ আমাৰ ধৰি লওক প্ৰথম পদটো 1 দি আছে দ্বিতীয় পদটো 4 আৰু প্ৰগতিটোৰ বাকী পদখিনি আমাক উলিয়াবলৈ কৈছে আমি এই পদকেইটা আমি নাজানো এই পদকেইটা আমাৰ ওচৰত আছে প্ৰথম পদটো আমাৰ ওচৰত দিয়া আছে 1 আমি এতিয়া সাধাৰণ অন্তৰটো উলিয়াবলৈ আমি দ্বিতীয় পদৰ পৰা যদি প্ৰথম পদ বিয়োগ কৰি দিওঁ তেন্তে আমি সাধাৰণ অন্তৰটো পাই যাওঁ তেতিয়া আমি পিছৰ পদটো আৰম্ভ কৰিলোঁ আমাৰ ওচৰত দ্বিতীয় পদলৈকে আছিলে আমি তৃতীয় পদটো উলিয়াবলৈ আমি তৃতীয় পদটো উলিয়াবলৈ আমি দ্বিতীয় পদৰ লগত ডি প্লাছ কৰিলোঁ দ্বিতীয় পদটো আছিলে 4 তাৰ লগত 3 প্লাছ কৰোঁ 7 হ'ব চতুৰ্থ পদটো উলিয়াবলৈ আমি তৃতীয় পদৰ লগত ডি প্লাছ কৰিম 7 + 3 = 10 এনেকৈ 5 নম্বৰ পদটো উলিয়াবলৈ আমি চতুৰ্থ পদৰ লগত ডি প্লাছ কৰিম 10 + 3 = 30 এনেদৰে আমি প্ৰগতিটো অসীমলৈকে উলিয়াই গৈ থাকিব পাৰিম যদি আমি এনেকৈ অসীমলৈকে উলিয়াবলৈ গৈ থাকিব পাৰোঁ তেনেহ'লে আমি গোটেই প্ৰগতিটো পাই গৈছোঁ তাৰমানে আমি এটা সমান্তৰ প্ৰগতিৰ কেইটামান সাধাৰণ বস্তু কেইটামান যদি পাওঁ আমি গোটেই প্ৰগতিটো এক্সপ্লেইন কৰিব পাৰিম ধৰি লোৱা আমি ইয়াত a1টো পাইছিলোঁ আৰু a2 পাইছিলোঁ প্ৰথম পদ আৰু দ্বিতীয় পদ পাইছিলোঁ তাৰ পৰা আমি প্ৰথম পদ উলিয়ালোঁ সাধাৰণ অন্তৰ উলিয়ালোঁ তাৰ লগত প্ৰতিটোৰে লগত যদি আমি ডিটো প্লাছ কৰি গৈ থাকোঁ দ্বিতীয় পদৰ লগত ডি প্লাছ কৰি তৃতীয় পদ পালোঁ তৃতীয় পদৰ লগত ডি প্লাছ কৰি চতুৰ্থ পদ পালোঁ পঞ্চম পদৰ লগত চতুৰ্থ পদৰ লগত ডি প্লাছ কৰি পঞ্চম পদ পালোঁ পঞ্চম পদৰ লগত ডি প্লাছ কৰিলে আমি ষষ্ঠ পদটো পালোঁ এনেদৰে আমি গোটেই প্ৰগতিটো উলিয়াই দিব পাৰোঁ বুজি পাইছা তোমালোকে তেতিয়া প্ৰগতিটোত আমি কোনোবা এটা পদ যদি আমি উলিয়াবলৈ ধৰিলোঁ মোক এই প্ৰগতিটোকে ক'লে 1-3 এই পিছৰ পদ 1-4 আছিলে তেতিয়া পিছৰ পদ আমাৰ 50 নম্বৰ পদটো উলিয়াব লাগে প্ৰব্লেম হয় প্ৰব্লেমটো হ'বই কাৰণ আমি 49টা 49টা পদ প্ৰথমতে উলিয়াই ল'ব লাগিব তাৰ পিছতহে আমি গৈ পেলাই 50 নম্বৰ পদটো উলিয়াব পাৰিম কাৰণ আমি ডিটো আগৰ পদৰ লগত প্লাছ কৰিলেহে আমি পিছৰ পদটো পাওঁ তেতিয়া আমি যদি 50 নম্বৰ পদটো বা 50তম পদটো লাগে তেতিয়া আমি 49তম পদটোৰ লগত ডি প্লাছ কৰিব লাগিব না আমি কিবা উপায় উলিয়াব পাৰোঁ নেকি যে যাৰ সহায়ত আমি এই প্ৰথম মাজৰ পদখিনি নুলিবকে আমি 50তম পদটো উলিয়াব আমি চাওঁ
মই ৰইলো এটা সমান্তৰ প্ৰগতি আছে তার প্ৰথম পদটো এ আৰু সাধাৰণতৰ টু ডি তেতিয়া আমি এবাৰ পদ কেনে উলিয়াইছো মই ক'লো যে প্ৰথম পদটো মই এফালৰ পৰা লিখিছোঁ প্ৰথম পদ এ দ্বিতীয় পদ আমি জানো যে প্ৰথম পদৰ লগত ডি প্লাছ কৰিলে প্ৰথম পদৰ লগত ডি প্লাছ কৰিলে আমি দ্বিতীয় পদটো পাওঁ তাৰমানে এ প্লাছ ডি তৃতীয় পদটো যদি উলিয়াবলৈ যাওঁ আমি দ্বিতীয় পদৰ লগত ডি প্লাছ কৰিম দ্বিতীয় পদটো আছিলে এ প্লাছ ডি তাৰ লগত ডি প্লাছ কৰিলোঁ এ প্লাছ সদৃশ পদসমূহ ডি আছিলে গতিকে দুইটা যোগ কৰিলোঁ টুৱাইছ ডি চতুৰ্থ পদটো উলিয়াম তৃতীয় পদৰ লগত ডি প্লাছ কৰোঁ তৃতীয় পদটো আছিলে এ প্লাছ টুৱাইছ ডি তাৰ লগত ডি প্লাছ কৰিলোঁ এতিয়া কিমান হ'ব টুৱাইছ ডি আৰু ডি প্লাছ কৰিলোঁ এ প্লাছ ফাইভ ডি মই আৰু উলিয়াওঁ ইয়াত ৰাখি দিছোঁ এতিয়া তোমালোকে যদি আমি চাওঁ প্ৰথম পদটো বাদ দি পিছৰ পদকেইটা এ টু এ থ্ৰী এ এইটো এ ফ'ৰ হৈছিলে এ টু এ থ্ৰী এ ফ'ৰ এই গোটেইকেইটা যিকেইটা ওলালে এ টু ওলালে এ প্লাছ ডি এ থ্ৰী মানে তৃতীয় পদটো ওলালে এ প্লাছ টুৱাইছ ডি চতুৰ্থ পদটো ওলালে এ প্লাছ ফাইভ ডি কিবা ছিকুৱেঞ্চ বা কিবা ছিমিলাৰিটি তোমালোকে ইয়াত দেখিছা মানে সমান্তৰ প্ৰগতি এনেকুৱা এটা বস্তু তুমি চবতে কিবা নহয় কিবা এটা ছিমিলাৰিটি পাবা ছিমিলাৰিটি পাবা মানে মাজে মাজে যাদু কিছুমান দেখি যাবা দেখামগৈ বাৰু ইয়াৰ পিছতে যাদু এটা এতিয়া থাকক বাৰু এতিয়া তোমালোকে এইটোত কিবা ছিমিলাৰিটি দেখিছা চোৱাচোন যদি চোৱা তেতিয়াহ'লে আমি দেখিম যে এইটো দ্বিতীয় পদ আছিলে এইটো তৃতীয় পদ এইটো চতুৰ্থ পদ চবতে আমাৰ এ এটা এটা প্লাছ হৈ গৈছে ইয়াত এটা এ প্লাছ হৈছে ইয়াত এটা এ প্লাছ হৈছে ইয়াত এটা এ প্লাছ হৈছে তাৰমানে চবতে এই আছে যদি আমি বিশ নম্বৰ পদটো উলিয়াব যাওঁ তাতো এ থাকিব যদি এশ নম্বৰ পদটো উলিয়াব যাওঁ তাতো এ থাকিব তাৰপিছত চাওক এইটো ইয়াতে সমাপ্ত হৈছে মানে চবতে এ এটা থাকিব এতিয়া ডিটো কি হৈছে দ্বিতীয় পদৰ কাৰণে এটা দি আহিছে তৃতীয় পদৰ কাৰণে দুটা দি আহিছে চতুৰ্থ পদৰ কাৰণে তিনিটা দি আহিছে মানে ফ্ৰাইজ দি আহিছে তেতিয়াহ'লে আমি যদি দহ নম্বৰ পদটো উলিয়াব যাওঁ তেতিয়াহ'লে কি হ'ব তাত কি হ'ব এটা কমকৈ দহ নম্বৰ পদটো প্ৰথম দ্বিতীয় পদত এটা দি আহিছে তৃতীয় পদত দুটা আহিছে তাৰমানে এটা এটা কম কমকৈ আহিছে যদি কমি আহে তেতিয়াহ'লে আমি যদি ইয়াত দহ নম্বৰ পদটো উলিয়াবলৈ যাওঁ তেতিয়াহ'লে আমি ডাইৰেক্টলি লিখিব পাৰিম এ এইটো চবতে আহিছে কাৰণে এই পদটো চবতে এক এটা কম হৈছে চতুৰ্থ পদৰ কাৰণে তিনি হৈছিলে তৃতীয় পদৰ কাৰণে দুই হৈছিলে গতিকে টেন টাৰ্ম বা দহ নম্বৰ পদটোৰ কাৰণে আমাৰ এক এটা কমি যাব সেইটো হ'ব নাই এনেকৈ যদি আমি গৈ থাকোঁ গৈ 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 এটা যদি আমি সাধাৰণ পদ এটা উলিয়াবলৈ যাওঁ চবৰ কাৰণে সাধাৰণ পদ এন উলিয়াবলৈ গ'লোঁ এনটোৱে যিকোনো পদ বুজাব এক নম্বৰ বুজাব পাৰে এশ নম্বৰ বুজাব পাৰে এহেজাৰ নম্বৰ বুজাব পাৰে পাঁচশ নম্বৰ বুজাব পাৰে যিকোনো ধৰণৰ পদ বুজাব পাৰে তেতিয়া আমি যদি এন পদ উলিয়াওঁ তেতিয়া আমি দহৰ পৰা এক কমিলে ন হয় চাৰিৰ পৰা তিনি কমিলে চাৰিৰ পৰা এক কমিলে তিনি হয় তেনেহ'লে এনৰ পৰা এক কমিলে কিমান হয় এন মাইনাছ ওৱান তাৰমানে কথাটো কি হ'ল যে আমি যদি ইয়াত চাওঁ এই যে এন নম্বৰ পদটো আমি যদি ইয়াত এক নম্বৰ পদটো উলিয়াবলৈ যাওঁ তেতিয়া আমি কি কৰিম এ প্লাছ ওৱান মাইনাছ ওৱান তাৰমানে জিৰ' হ'ল জিৰ' ডি জিৰ' ডি মানে কি জিৰ' ডি মানে জিৰ' তাৰমানে প্ৰথম পদটো এ দ্বিতীয় পদটো উলিয়াব যাওঁ এনৰ জেগাত দুই বহাই দিওঁ দুই বহাই দিয়াৰ লগে লগে এনৰ জেগাত যদি দুই বহাই দিওঁ দ্বিতীয় পদ ওলাইছোঁ তেতিয়াহ'লে এ প্লাছ টু মাইনাছ ওৱান কিন্তু ডি তাৰমানে এ প্লাছ ডি ওলাইছে নাই চাগছোঁ তেনেকৈ যদি আমি তৃতীয় পদটো উলিয়াবলৈ যাওঁ এ প্লাছ এনৰ জেগাত জাষ্ট থ্ৰী পুট কৰি দিওঁ থ্ৰী মাইনাছ ওৱান ইনটু ডি তাৰমানে আমাৰ এ প্লাছ টুৱাইছ ডি ওলাইছেনে তেতিয়া তোমালোকে বুজি পাইছা তেতিয়াহ'লে এতিয়া আমাৰ সেই আগৰ অলপ আগতে যদি প্ৰব্লেম ওলাইছিলে কোনটো প্ৰব্লেম ওলাইছিলে যে পঞ্চাছ নম্বৰ পদটো উলিয়াবলৈ বা ফৰ্টি নাইন নম্বৰ পদটো জানিব লাগিব ঊনপঞ্চাছ নম্বৰ পদটো জানিব লাগিব কিন্তু আমি ইয়াত আমি চাওঁ যদি ইয়াত যদি আমি এ ফিফটি উলিয়াবলৈ যাওঁ তেনেহ'লে আমি ইয়াত ডাইৰেক্টলি পুট কৰিলে হ'ব এ প্লাছ ফিফটি মাইনাছ ওৱান ইনটু ডি তাৰমানে এ প্লাছ ফৰ্টি নাইন ডি এতিয়া আমি জাষ্ট এটা বস্তুৱে জানিব লাগিব কি জানিব লাগিব যে আমি আগৰ পদটো আমি এ প্ৰথম পদটো জানিব লাগিব আৰু আমি সাধাৰণ অন্তৰটো জানিব লাগিব তেতিয়াহ'লে আমি তেতিয়া আমি যদি প্ৰথম পদটোৱে সাধাৰণ অন্তৰ গম পাওঁ তেতিয়াহ'লে পঞ্চাছ নম্বৰ পদটো উলিয়াব মানে আমি মই এইটোৱে বুজাবলৈ কৈছোঁ যে আমি কোনো এটা সমান্তৰ প্ৰগতিৰ যদি আমি প্ৰথম পদ আৰু সাধাৰণ অন্তৰটো গম পাওঁ তেন্তে
আমি প্ৰগতিটোৰ যিকোনো এটা পদ উলিয়াব পাৰিম। তাৰমানে এ এন যিটো আমি সাধাৰণ পদ বুলি কৈছোঁ সেইটো হ'ব এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, অৰ্থাৎ এইটো জেনেৰেল টাৰ্ম বা সাধাৰণ পদটো বুজাব। অৰ্থাৎ আমি যিকোনো এটা সমান্তৰ প্ৰগতিৰ এন টম পদ অৰ্থাৎ যিকোনো এটা পদ উলিয়াবলৈ আমি জাষ্ট এ আৰু ডি গম পালে হৈ যাব। তাৰমানে আমি হাণ্ড্ৰেড নম্বৰ পদটো উলিয়াবলৈ এনটো হাণ্ড্ৰেড। এতিয়া আমি এৰিথমেটিক প্ৰগ্ৰেছনৰ এটা যাদু চাম। মই ইয়াত নাম্বাৰ কেইটামান লিখিছোঁ যিকেইটা এৰিথমেটিক প্ৰগ্ৰেছনৰ আছে, টু ফাইভ এইট ইলেভেন ফৰ্টিন। এতিয়া মই যদি তোমালোকক কওঁ যে এইকেইটা যোগ কৰিব লাগে, এটাই উপায় আছে, ডাইৰেক্টলি যোগ কৰি দিব। সকলোৱে সাধাৰণতে এনেই কৰে। মই এতিয়া অকণ বেলেগ ধৰণে কওঁ, মই এই নাম্বাৰকেইটা ওলটাই দিম। ফৰ্টিন ইলেভেন এইট ফাইভ টু, এতিয়া আমি যোগ কৰোঁ, টু প্লাছ ফৰ্টিন ছিক্সটিন, ছিক্সটিন এইট প্লাছ এইট ছিক্সটিন, ফাইভ প্লাছ ইলেভেন ছিক্সটিন, ফৰ্টিন প্লাছ ছিক্সটিন, যাদু হয়নে বাৰু? এতিয়া আকৌ চাওঁ, আকৌ বেলেগ লওঁ। এবাৰ পাঁচটা লৈছিলোঁ, তোমালোকে ক'ব পাৰা যে মাজত এটা সোমাই গ'ল, একেটা আছে। আমি অকণ বেলেগ কেনেকুৱা ছটা লওঁ, টেন থাৰ্টিন ছিক্সটিন, চবতে থ্ৰী ডিফাৰেঞ্চ আছে, অকণ বেলেগকৈ ল'লোঁ, ফৰ্টিন লৈ লওঁ। তোমালোকে আকৌ ভাবিবা নহয় যে একেটা ডিফাৰেঞ্চতে হয় বুলি, সেইকাৰণে এইটো এইটিন ল'লোঁ, টুৱেণ্টি টু, টুৱেণ্টি ছিক্স থাৰ্টিন। এতিয়া আমি ইহঁতক ৰুটি লওঁ, ৰুটি হ'লে হ'ব থাৰ্টি টুৱেণ্টি ছিক্স টুৱেণ্টি টু এইটিন ফৰ্টিন টেন। এতিয়া প্লাছ কৰোঁ, প্লাছ কৰিলে টেন প্লাছ থাৰ্টি ফৰ্টি, এইটো ফৰ্টি ওলাব, এইটো ফৰ্টি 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 ওলাব। এতিয়া আমি মেইন কথাটো অকল এইটোৱে কৰিলোঁ যে আমাৰ কামটো আছিলে কি এইকেইটা যোগ কৰিব লাগে। আমি যোগ কৰিবলৈ হ'লে এইকেইটা যোগ কৰি লওঁ, এইটা যোগ ছিক্সটিন পাঁচটা যোগ কৰোঁ, ছিক্সটিন পাঁচটা যোগ কৰা মানে কি ছিক্সটিন ইনটু ফাইভ, তাৰমানে ওলাব এইটি। এতিয়া প্ৰব্লেমটো আহিলে কি যে আমাৰ টু ফাইভ এইট ইলেভেন ফৰ্টিন এইকেইটা কেইবাৰ কেইবাৰ আছিলে, চব এবাৰ এবাৰ আছিলে। আমি লৈছোঁ কেইবাৰ কেইবাৰ, ফৰ্টিনটো দুবাৰ লৈছোঁ, টু টাইমছ লৈছোঁ, ইলেভেনটো টু টাইমছ লৈছোঁ, ফাইভটো টু টাইম লৈছোঁ, এইটটো টু টাইম লৈছোঁ, চব মানে দুবাৰ দুবাৰ লৈছোঁ। চব যদি দুবাৰ লৈছোঁ তেনেহ'লে আমি ইয়াত দুই অহল কৰিম, তাৰমানে আনচাৰটো ওলাব ফৰ্টি। তাৰমানে আমি টু ফাইভ এইট ইলেভেন ফৰ্টিন যদি প্লাছ কৰোঁ তেনেহ'লে আমাৰ হ'বগৈ আনচাৰটো ফৰ্টি। তেনেহ'লে আমি প্ৰত্যেকটো এটা এটাকৈ যোগ কৰাতকৈ আমি যদি যোগ কৰিবলৈ আকৌ তোমালোকে ভাবিবা যে ইমান উপায় এবাৰ যোগ কৰিব লাগিব, আকৌ এবাৰ তাক মাল্টিপ্লাই কৰিব লাগিব, ডিভাইড কৰিব লাগিব, তাৰো উপায় ওলাব। এতিয়া কথাটো হ'ল কি, আমি এবাৰ যোগ কৰি চাওঁ, পাঁচে দুৱে সাত, আধা কালে পোন্ধৰ, পোন্ধৰ এঘাৰে ছাব্বিছ, ছাব্বিছে চৈধ্যই চল্লিছ হৈছে নেকি? এতিয়া তোমালোকৰ প্ৰব্লেমটো হৈছে কি যে তোমালোকে ভাবিছা যে এইখিনি এবাৰ এবাৰ গোটেইখিনি যদি বিছটা ত্ৰিছটা থাকে তেনেহ'লে আমি এবাৰ এবাৰ যোগ কৰিম, যোগ কৰি আকৌ পূৰণ কৰিম, পূৰণ কৰি আকৌ হৰণ কৰিম, বেছি দীঘলে হ'ব তাকে এটা যোগ কৰিব। কিন্তু তাৰ উপায়টো হৈছে কি, তোমালোকে যদি ভালকৈ মন কৰা, ভালকৈ মন কৰিলে দেখিবা যে গোটেইকেইটা যেতিয়া একেই ওলাব তেনে আমি গোটেইখিনি যোগ কৰি থকা আমাৰ কোনো অৰ্থ নাই। তেতিয়া আমি যোগ কৰিম কোনটো, ইয়াত টু টুৱে ফৰ্টিনটোৱে যোগ কৰি দিম, কিমান ওলাব ছিক্সটিন। আছে পদকেইটা এটা দুটা তিনিটা চাৰিটা পাঁচটা, তেতিয়াহ'লে ওলালে আমাৰ প্ৰথমটোৱে টু প্লাছ ফৰ্টিন কৰিলোঁ, ওলালে ছিক্সটিন, আছিলে পাঁচটা, তেতিয়া ছিক্সটিন ইনটু ফাইভ এইটি হ'ল। এতিয়া দুবাৰ লৈছিলোঁ কাৰণে আমি তাক ডিভাইড কৰি দিওঁ টুৰে ফৰ্টিন, তেতিয়াহ'লে আমাৰ প্ৰব্লেমটো চল্ভ, প্ৰব্লেমটো চল্ভ। আমি ইমানখিনি যোগ কৰি থাকিব নালাগে, আমি ইমান প্ৰত্যেকটো যোগ কৰি থাকিব নালাগে। ইয়াতো যদি চাওঁ আমাৰ কথা একে থাকে, টেন প্লাছ থাৰ্টি ফাৰ্ষ্টৰটোৱে লাষ্টৰটোৱে, টেন প্লাছ থাৰ্টি ফৰ্টি হ'ল, আছিলে কেইটা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা, তেতিয়া ছিক্স ইনটু ফৰ্টি টু ফৰ্টি হ'ল, আৰু টু ফৰ্টিক যদি আমি টুৰে ডিভাইড কৰি দিওঁ ওৱান টুৱেণ্টি, এইকেইটা যোগ কৰিলে ওৱান টুৱেণ্টি হ'ব। তোমালোকে চাবা তোমালোকে যোগ কৰোঁতে কিমান টাইম লাগে, ডাইৰেক্টলি যোগ কৰোঁতে কিমান টাইম লাগে চাবা, আৰু এনেদৰে যোগ কৰোঁতে কিমান টাইম লাগে চাবা। কিন্তু কণ্ডিশ্যন এপ্লাই, কণ্ডিশ্যনটো কি, পদকেইটা সমান্তৰ প্ৰগতিত থাকিব লাগে, তেতিয়াহে আমাৰ এইটো সুবিধা হ'ব। এতিয়া তোমালোকে এই বস্তুটো তোমালোকে কিন্তু বহুত আগতে পাইছা, তোমালোকে ক্লাছ ছিক্স ছেভেনত যেতিয়া তোমালোকে এটা পাইছিলা যে একৰ পৰা এশলৈকে যোগ কৰিব লাগে, যোগ কৰি যাবচোন ঘৰত কেনেকুৱা লাগে, একৰ পৰা এশলৈকে প্ৰতিটো সংখ্যা এক দুই প্ৰতিটো স্বাভাৱিক সংখ্যা একৰ পৰা এশলৈকে স্বাভাৱিক সংখ্যাখিনি যোগ কৰি যাবা,
ডাইরেক্টলি যোগ কৰি যাবা কেনেবা এটা কিন্তু মই ইনডাইরেক্টলি যোগ কৰিম 1 2 3 ডট ডট লাস্টত আছে 100 যদি এটো হয় তেতিয়া আমি প্ৰথমটো আছে 1 শেষটো আছে 100 তেতিয়া আমি 1 যোগ কৰিলে হ'ব 101 তাৰ পিছত যদি আমি চাও যে ইয়াত পদ আছে 100টা তাৰমানে 100টা 101 লাগিব পূৰণ 100 কৰি দিম প্ৰত্যেকটো দুবাৰ দুবাৰ লৈছো কাৰণে দুইৰে হৰণ কৰি দিম হৰণ কৰিলে আমাৰ দুইৰে এটো কটা কৰি গ'ল 50 হ'ল আনসারটো লব 50 50 লৈ যাওঁ আনসার 50 মাল্টিপ্লাই কৰি দিও 50 50 তাৰমানে কি হ'ব এবাৰ একৰ পৰা এখন লৈকে যোগ কৰিছাবা ডাইৰেক্টলি আৰু এবাৰ এনেকে কৰিছাবা এই গোটেই কনসেপ্ট আমি এনেকে লগাব পাওঁ যে আমি যদি এটো আমি পালো হয় তাহলে আমার প্রবলেমটো এটা কিন্তু এরাই যাব কেতিয়াবা প্রবলেমটো হৈছে যে আমি এই সমান্তর প্রগতিটো যোগ কৰোঁতে আমার ইয়াত পদ কেটা আছে সেইটো দরকার তাহলে আমি ডাইরেক্টলি জাদু এৰি পেলাই আমি ডাইরেক্টলি সমান্তর প্রগতি এটা লৈ যাব সমান্তর প্রগতি এটা মই লিখি লওঁ যে এটা সমান্তর প্রগতি আছে তার প্রথম পদ এ সাধারণ অন্তর ডি একটা সমান্তর প্রগতিকে লৈছো যে এ প্রথম পদ এ সাধারণ অন্তর ডি তাহলে আমি পদ কিনি কি হব প্রথম পদটো হব এ দ্বিতীয় পদটো হব এ প্লাস ডি তৃতীয় পদটো হব এ প্লাস টুয়াইস ডি এনেকে গৈ থাকিব গৈ গৈ ইয়ার লাস্টর পদটো লাস্ট পদ মানে আমি এটা কৈছো যে এনতম পদটো এনতম পদটো এন মানে কিমানটা হয় 20টা হয় 30টা হয় 100টা হয় 1000টা হয় আমি নাজানো সেইকাৰণে আমি এনতম পদ বুলিছো এনতম পদটো আমি আগতে উলিয়াই লৈছিলো গতিকে এনতম পদটো হ'ব এ প্লাস এন মাইনাস ওয়ান ইন্টু ডি ইহঁতি সমান্তৰ প্ৰগতি আছে যদি ইহঁতৰ প্ৰত্যেকটো আমি যোগ কৰি দিওঁ যদি আমি যোগ কৰি দিওঁ তেতিয়াহ'লে ইয়াক আমি কম এটা সমান্তৰ শ্ৰেণী গতিকে আমি এইখিনি কি হৈছে এইটো এটা সমান্তৰ শ্ৰেণী এটা ইহঁতৰ যোগফলটো উলিয়াব লাগে কিমান হ'ব আগৰ নিচিনাকে আমি উলিয়াব পাৰোঁ প্ৰথম পদটোৱে শেষৰ পদটোৱে যোগ কৰি দিম যোগ কৰি তাক যিমানটা পদ আছে তাক সেইটোৱে পূৰণ কৰি আমি দুয়ে হৰণ কৰিম আমি তেনেকৈ ডাইৰেক্টলি এবাৰ কৰিছোঁ এইফালে কৰিছোঁ এইফালে আমি ফৰ্মুলাটো কৰিব লাগিব গতিকে এইফালে কৰিছোঁ প্ৰথম পদটো আছিলে এ লাষ্টৰ পদটো আছিলে এ প্লাচ এন মাইনাছ ওৱান ইণ্টু ডি গোটেইটোক মই কিমানটা আছে ইয়াত এনটা আছে এনেৰে পূৰণ কৰি দিছোঁ ডিভাইডেড বাই টু হ'ল এইটো আমাৰ সমান্তৰ প্ৰগতিটোৰ যোগফল হয় তাক আৰু অকণমান আমি চিম্প্লিফাই যদি কৰি দিওঁ টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি হ'ল ইণ্টু এন ডিভাইডেড বাই টু অকণমান চিষ্টেমেটিকেলি লিখি দিওঁ এন বাই টু হ'ল ইণ্টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি এইটো হৈছে আমাৰ সমান্তৰ প্ৰগতিৰ এনতম পদলৈকে আমি যোগফল উলিওৱাৰ এটা সূত্ৰ এই সূত্ৰটোকে আমি মেথমেটিকেলি অকণ প্ৰুভ কৰিম মই ধৰিলোঁ ইয়াৰ যোগফলটো এছ এই এছটো মই এনেকৈ লিখিব পাৰোঁ এছ ইজিকলটো এইটো মই ওলটাই লিখিছোঁ আগতে মই যিটো যাদু কৰিছিলোঁ সেই যাদুটোকে আমি ইয়াত ব্যৱহাৰ কৰোঁ লাষ্টৰ পদটো আছিলে এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি তাৰ আগৰটো হ'ব আগৰটো যদি হয় এ প্লাছ এন মাইনাছ টু ইণ্টু ডি এইটো নিলিখিলেও হ'ব যিহেতু আমি প্ৰতিটো যোগ কৰিলে আমি একেটাই পামগৈ তথাপিতো মই এবাৰ লিখি দিছোঁ ইয়াৰ আগৰ পদটো হ'ব এ প্লাছ ডি আৰু লাষ্টৰ পদটো হ'ব এ যেতিয়া আমি ওলটাকৈ লিখিম এটা আমি ইহঁতক যোগ কৰোঁ যোগ কৰিলে দুটা এছ আছিলে কাৰণে যোগ কৰিলে টুৱাইচ এছ এতিয়া চাওক এটো ইয়াৰ লগত যোগ কৰোঁ এটো ইয়াৰ লগত এটো ইয়াৰ লগত এইটো ইয়াৰ লগত এই তিনি নম্বৰটোৰ লগত এইটো তাৰ আগৰটোৰ লগত আৰু এইটো লাষ্টৰটোৰ লগত এতিয়া আমি যদি যোগ কৰোঁ যোগ কৰিলে আমি পামগৈ এ ইয়াৰ লগত এ এটা যোগ কৰিব লাগে তাৰমানে হ'ব এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি এই এটো ইয়াৰ লগত যোগ কৰিছোঁ এইটো মই যোগ কৰি নেদেখাওঁ কেলৈ দেখাওঁ কাৰণ আমাৰ গোটেইকেইটা পদ একেই ওলাব গতিকে আমাৰ গতিকে যোগ কৰি দিয়াৰ কোনো এটা কোনো মিনিং নাই একেটাই কথা হ'ব এতিয়া আমি চাওঁ এইকেইটা এইটো টুৱাইচ এছ এইফালে আছিলে এইটো হ'ল কি হ'ল যোগ কৰিলে টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি প্ৰতিটো পদ একেটাই ওলাব টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি এনেকৈ আমি প্ৰতিটো টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি ওলাব লাষ্টৰটো ওলাব টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি হ'ল এতিয়া চোৱা ইয়াত পদ কেইটা আছে অথনি অংকটো আকৌ বাৰু ৰিপিট কৰিছোঁ মই তিনিটা সংখ্যা লৈছোঁ টু ফাইভ এইট লৈছোঁ এইটা লুটিয়াই দিলোঁ এইট ফাইভ টু হ'ল যোগ কৰি দিওঁ টেন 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 কেইটা ওলাব
ইয়াত আমাৰ পদ আছিলে এৰ পৰা আমি এনটা পদ গৈছিলোঁ গতিকে এনটা এইখিনি লওঁতে আৰু এনটা ল'লোঁ দুটাকে প্লাছ কৰিলোঁ সেইকাৰণে আকৌ ইয়াত এনটা থাকিলে তাৰমানে যদি ইয়াত দহটা থাকে ইয়াত দহটা থাকিব টোটেল বিশটা হ'ল আকৌ দুটাকটা প্লাছ কৰি দিলোঁ দুটাটা প্লাছ কৰিলে আকৌ দহটাই যাব গতিকে আমি এটো টোটেল পদ থাকিব এনটা যদি আমি এনটা একে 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 থাকে এতিয়া ধৰি লওক দহ তিনিটা আছে টেন প্লাছ টেন প্লাছ টেন তাৰমানে আমি টেন ইনটু থ্ৰী যদি টেন এক্সটা থাকে তেতিয়া টেন ইনটু এক্স টেন যদি এনটা থাকে তেতিয়া টেন ইনটু এন যদি এনেকুৱা এনটা থাকে তেতিয়া এন ইনটু এইটো টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইনটু টু এতিয়া আমি উলিয়াব লাগে যোগফলটো আছিলে আমাৰ এছ আমাৰ ওলাইছিলে টু এছ এছ গতিকে আমি দুইটো ইমান লৈ যাওঁ এছ ইকুৱেল টু হ'ব এন বাই টু হ'ল ইনটু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইনটু টি বুজি পাইছা তোমালোকে এই এছটোৱে বুজাইছে আমি ইয়াক আৰু অকণমান স্পেচিফাই কৰি পেলাই এছ এন কৰি দিব পাৰোঁ অৰ্থাৎ এছ এন ইজ ইকুৱেল টু এছ এন ইজ ইকুৱেল টু এন বাই টু হ'ল ইনটু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইনটু টি অৰ্থাৎ এটা সমান্তৰ প্ৰগতিৰ এটা সমান্তৰ প্ৰগতিৰ এনডম পদলৈকে যোগফল হৈছে এন বাই টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইনটু টি অৰ্থাৎ আমাৰ যদি এনটা পদ থাকে তেতিয়া আমি যোগফলটো এইটো হ'ব এই ফৰ্মুলাটো তোমালোকে নোট কৰি ল'বা তাৰ লগতে ফৰ্মুলাটো আৰু অকণমান চিম্পলাৰ চিম্প্লিফিকেশ্যন ফৰ্ম এটা আছে চিম্প্লিফিকেশ্যন ফৰ্ম এটা আছে ফৰ্মটো মই দেখাই গৈছোঁ যে এছ ইজ ইকুৱেল টু এন বাই টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইনটু টি আছিলে ইয়াক যদি আমি চিম্প্লিফাই কৰোঁ অকণমান এন বাই টু মই যদি এনেকৈ লিখোঁ a প্লাছ এন মাইনাছ ওৱান ইনটু বি মই কেলৈ এনেকৈ লিখিলোঁ তোমালোকে যদি অকণমান মন কৰা তেতিয়া এটা বস্তুৱে দেখিবা যে আমি এই বস্তুটো আগতে পাইছিলোঁ এই বস্তুটো আমাৰ কি আছিলে এ এন বা এনটন পদ আছিলে এ প্লাছ এন মাইনাছ ওৱান ইনটু বি গতিকে এই ফৰ্মটোত আনিবৰ কাৰণে মই এইটো এটো ভাগ কৰিলোঁ টু আইচি আছিলে এ প্লাছ এ কৰিলোঁ তেতিয়া আমি ইয়াক কি বুলি লিখিব পাৰোঁ এন বাই টু হ'ল ইনটু এ প্লাছ এডোখৰ হ'ব এ এন তাৰমানে আমি এছ উলিওৱা দুটা আৰু এটা ফৰ্মুলা পালোঁ এছ এন ইজ ইকুৱেল টু এন বাই টু এ প্লাছ এ এন ইয়াক আমি আৰু এটা বেলেগ ধৰণে লিখিব পাৰি এ এনটোক কেতিয়াবা শেষ পদ বা লাষ্ট টাৰ্ম বুলি কোৱা হয় লাষ্ট টাৰ্ম বুলি কোৱা হয় গতিকে এছ এন ইজ ইকুৱেল টু এন বাই টু সেইটো এ প্লাছ এল বুলি লিখিব পাৰি এলটোৱে আমাৰ শেষ পদটো বুজাইছে শেষ পদ বা এলটোৱে আমাক কি বুজাইছে যে এনডম পদটো বুজাইছে আৰু এনডম পদটো কেতিয়াবা শেষ পদ নহ'বও পাৰে কিন্তু আমাক যদি কয় বিশতম পদলৈকে উলিয়াব দিয়া তাহলে বিশতম পদটো কি আমাৰ কাৰণে শেষ পদ গতিকে আমি সেইটো আমি কি বুলি লিখিম এল বুলি লিখিব পাৰিম বুজিব পাৰিছেনে তোমালোকে এতিয়া মই আমি কেইবাটাও ফৰ্মুলা পালোঁ আজিৰ লেচনটোত প্ৰথম আমি পালোঁ যে সমান্তৰ কবলি থাকে নাথাকে দ্বিতীয়টো পালোঁ এনটন পদ উলিওৱাৰ ফৰ্মুলাটো তৃতীয় ফৰ্মুলাটো পালোঁ এছ এন উলিওৱাৰ ফৰ্মুলাটো আৰু এছ এন উলিওৱাৰ ফৰ্মুলা আৰু এটা ফৰ্ম আছে এছ এন ইজ ইকুৱেল টু এন বাই টু এ প্লাছ এ এন তাৰমানে আমি প্ৰথম পদ আৰু শেষ পদ ডিটো গম নেপালোঁ মিলে আৰু ইয়াত আমি এইটোকে অকণ মডিফাই ফৰ্মত লিখিলোঁ এন বাই টু ইকুৱেল টু এ প্লাছ এল বুজিব পাৰিছা তোমালোকে ইয়াৰ পাছৰ ক্লাছটোত তোমালোকৰ চেপ্টাৰখিনি গোটেই চেপ্টাৰটো মই একেলগে বুজাই দিছোঁ তোমালোকে ইয়াৰ পাছত তোমালোকৰ তাৰ পৰা কিছুমান ছিলেক্টিভ তোমালোকৰ এক্সাম্পল কৰি দিয়া হ'ব আৰু তোমালোকক কিবা প্ৰব্লেম পালে মোক কল কৰিবা বা ডেছক্ৰিপশ্যন বক্সত মোৰ নম্বৰটো আছে তাত তোমালোকে কল কৰিবা।